নমস্কাৰ আপোনালোকক সকলোকে স্বাগতম জনালোঁ কে এছ কেটোকে চেনেলটোলৈ আজি আমি এই ভিডিঅ'ত আছাম পুলিচ এ বি ইউ বি আছাম এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট আৰু অসমত হ'বলগীয়া বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে আমি অসমৰ ভাষা আৰু সাহিত্যৰ কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰিম অসমীয়াত যি কে এই চিৰিজটোৰ পাৰ্ট টু হয় আপোনালোকে যদি আগৰ পাৰ্ট টু চোৱা নাই চাব মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আজিৰ ভিডিঅ'টো হৈছে আছাম জি কে পাৰ্ট টু আপোনালোকে যদি আমাৰ এই চেনেলটো পোন প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব আপোনালোকে চাই আছে কে এছ কে ডুকেৰ আজিৰ এই ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে অসম উপত্যকা সাহিত্য বঁটা প্ৰদান কৰে কোনে প্ৰদান কৰে ইয়াৰে উত্তৰটো হৈছে মেগৰ শৈক্ষিক ন্যাস অসমীয়া সাহিত্যৰ সৰ্বোচ্চ সন্মান হয় আৰু এই যিটো বা প্ৰাইজ এই যিটো বা বঁটা ইয়াত কি কি আছে ইয়াত আছে এটা ট্ৰফি আছে চাৰি লাখ টকা আৰু এখন মানপত্ৰ প্ৰশস্তি পত্ৰ আছে অসম উপত্যকা সাহিত্য বঁটা কোনে প্ৰদান কৰে মেগৰ শৈক্ষিক ন্যাসে প্ৰদান কৰে নেক্সট আছে শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা কীৰ্তন তলৰ কোনপুথিৰ সাৰাংশ কোনপুথিৰ চামাৰি হয় সাৰাংশ মানে কি চামাৰি গতিকে কীৰ্তন শংকৰদেৱে যিখন ৰচনা কৰিছে কীৰ্তন সেইখন এক্সোৱেলি কিহৰ সাৰাংশ হয় কিহৰ চামাৰি হয় ভাগৱতৰ চামাৰি হয় নেক্সট আছে শ্ৰীমন্ত শংকৰদেৱ বিৰচিত সবাতোকৈ সৰু পুথিখন হৈছে এই প্ৰশ্নটো অসম পুলিচৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ হয় এনেকুৱা ধৰণৰ কুৱেশ্যন আহিয়ে থাকে শ্ৰীমন্ত শংকৰদেৱ বিৰচিত সবাতোকৈ সৰু পুথিখন হৈছে গুণমালা এই যিটো গুণমালা হয় এই গুণমালা এই গুণমালাত কেইটা পদ আছে থ্ৰী ছেভেণ্টি ছেভেনটা পদ আছে থ্ৰী ছেভেণ্টি ছেভেনটা পদ আৰু এজন ৰজাৰ ৰিকুৱেষ্টত শ্ৰীমন্ত শংকৰদেৱে এই পুথিখন ৰচনা কৰিছিল আপোনালোকে কমেণ্ট বক্সত জনাবচোন সেই ৰজাজনৰ নাম কোনজন ৰজাৰ আদেশ মৰ্মে বা কোনজন ৰজাৰ আদেশত শ্ৰীমন্ত শংকৰদেৱে এই গুণমালাটো লিখিছিল আপোনালোকে কমেণ্ট বক্সত জনাব নেক্সট আছে শংকৰদেৱৰ পিতৃ মাতৃৰ নাম কি আছিল শংকৰদেৱৰ পিতৃৰ নাম হৈছে কুসুম্বৰ ভা আৰু মাতৃৰ নাম হৈছে সত্য সন্ধা অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ শংকৰদেৱৰ জন্ম কিমান চনত হৈছিল চৈধ্যশ ঊনপঞ্চাছ চনত হৈছিল ক'ত হৈছিল বৰদোৱাৰ আলিপুখুৰী গাঁৱত হৈছিল আৰু পৰিয়ালটোৰ নাম কি আছিল বাৰ ভূঞা পৰিয়াল বাৰ ভূঞা পৰিয়াল কিমান চনত চৈধ্যশ ঊনপঞ্চাছ চনত নেক্সট আছে এক দেৱ এক খেৱ এক বিনে নাহি কেৱ উক্ত কথাষাৰ কাৰ এই কথাষাৰ কাৰ হয় এ কথাষাৰ হৈছে শ্ৰীমন্ত শংকৰদেৱৰ অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ অসমলৈ অহা প্ৰথম লোক অসমলৈ অহা প্ৰথম লোক কোন হয় অষ্ট্ৰিক নে দ্ৰাবিড় নে মংগোলীয় নে আৰ্য এই প্ৰশ্নৰ উত্তৰটো হৈছে অষ্ট্ৰিক অপশ্যন এ এই অষ্ট্ৰিক যিসকল লোক আহিছিল কৰ পৰা আহিছিল ভাৰতৰ দক্ষিণ পশ্চিম অঞ্চলৰ সাগৰৰ পথেদি অসমত প্ৰৱেশ কৰিছিল আৰু যিসকল লোক আছিল আগতে এই অষ্ট্ৰিক জনগোষ্ঠীৰ যিবিলাক লোক আছিলে তেওঁলোক দেখাত কেনেকুৱা আছিল অলপমান চুটি চাপৰ আছিল নাকবিলাক চেপেটা আছিল বহল আছিল মুখটো সৰু আছিল ঠেক আছিল অলপমান লাম্বা আছিল এনেকুৱা ধৰণৰ আছিল দেখাত অলপমান কলা বৰ্ণৰ আছিল তো এনেকুৱা লোক অসমত বৰ্তমান নাই নাই যদিও কি হয় কিছুমান জনগোষ্ঠীৰ কি হয় কিছুমান জনগোষ্ঠীৰ এই হুলীয়াবিলাক মিলে যেনেকুৱা ধৰ চাওঁতাল কুকি মণিপুৰী অৰুণাচলৰ ৱাংছু যিবিলাক জনজাতি আছে তেওঁলোকৰ এই কিছুমান হুলীয়া হুলীয়াবিলাক কি হয় অষ্ট্ৰিক জনগোষ্ঠীৰ লগত অলপমান মিলে ভাৰতৰ উত্তৰ পূব কোন আৰু পাটকাই পৰ্বত পাৰ হৈ অসমত প্ৰৱেশ কৰা লোকসকল হ'ল কোন হয় পাটকাই পৰ্বত আছে গতিকে আমি চকু মজি কি দিম উত্তৰটো মংগোলীয় যাক আমি কি বুলি জানো যাক আমি আহোম বুলি জানো আহোম বুলি জানো তো তেওঁলোক পাটকাই পৰ্বত পাৰ হৈ অসমলৈ প্ৰৱেশ কৰিছিল কিমান চনত প্ৰৱেশ কৰিছিল আৰু ক'ৰ পৰা দক্ষিণ চীনৰ পৰা আহিছিল দক্ষিণ চীনৰ পৰা কিমান চনত আহিছিল বাৰশ আঠাইছ চনত আৰু মাহটো হৈছে অসমীয়াৰ আঘোণ মাহ আঘোণ মাহত আহিছিল আৰু ক'ত ৰাজধানী পাতিছিল চৰাইদেউত ৰাজধানী পাতিছিল কিমান চনত ৰাজধানী পাতিছিল বাৰশ তেৱন্ন চনত এইটো আপোনালোকে কনফিউজ নহ'ব কিছুমানে ভাবে যে যেতিয়া আহিছিল আহি কিনে এই ৰাজধানী পতা বুলি ভাবি লয় কিছুমানে গতিকে চৰাইদেউত ৰাজধানী পাতিছিল কিমান চনত এইটো আপোনালোকে ভালদৰে চাব কাৰণ কিছুমানে এইটোত কনফিউজ হয় কাৰণ চৰাইদেউত ৰাজধানী পাতা কিছুমানে বাৰশ আঠাইছ চন বুলিয়ে ভাবি লয় গতিকে আপোনালোকে এইটো ভালদৰে মন দিব যে আহিছিল বাৰশ আঠাইছ চনত আৰু চৰাইদেউত ৰাজধানী পাতিছিল বাৰশ তেৱন্ন চনত কোন আছিল চুকাফা চুকাফা আছিল আৰু লগত প্ৰায় অলমষ্ট নাইন থাউজেণ্ড লোক আহিছিল একেলগে নাইন থাউজেণ্ড লোক খোজকাঢ়ি খোজকাঢ়ি আহিছিল বা হাতীত ঘোঁৰা তেনেকুৱা লৈ আহিছিল ত' নাইন থাউজেণ্ড লোক এই যিবিলাক পাটকাই পৰ্বত আছে পাটকাই পৰ্বত পাৰ হৈ অসমলৈ আহিছিল এই ঠাণ্ডাত মনত ৰাখি মনত ৰাখিব এই আঘোণ মাহত এই ঠাণ্ডাত অসমলৈ প্ৰৱেশ কৰিছিল আৰু কিমান বছৰ ৰাজত্ব কৰিছিল ছিক্স হাণ্ড্ৰেড ইয়াৰ্ছ আহোমসকলে ছিক্স হাণ্ড্ৰেড ইয়াৰ্ছ অসমত ৰাজত্ব কৰিছিল প্ৰথম ৰজত কোন আছিল চুকাফা নেক্সট আছে গুৱাহাটীৰ নীলাচল পাহাৰত উদ্ধাৰ হোৱা উমাচল শিলালিপি মনত ৰাখিব উমাচল শিলালিপি নামেৰে খ্যাত শিলালিপিখন কিমান শতিকাৰ বুলি ঠাৱৰ কৰা হৈছে কিমান শতিকাৰ বুলি ঠাৱৰ কৰা হৈছে অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ পঞ্চম শতিকাৰ বুলি ঠাৱৰ কৰা হৈছে নেক্সট আছে বংগৰ চৈতন্য দেৱৰ সমসাময়িক মানে একে সময়ৰে অসমীয়া বৈষ্ণৱগুৰু কোন আছিল অসমীয়া বৈষ্ণৱগুৰু হৈছে শংকৰদেৱ অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ কাণাই বৰশি বোৱা শিলালিপি এতিয়া এই কানাই বৰশি বোৱা শিলালিপিত কি বৰ্ণনা আছে সেইটো আমি বাছি উলিয়াব লাগে আহোমসকলৰ ৰাজত্বৰ সম্পূৰ্ণ বৰ্ণনা পোৱা যায় হয়নে নহয় তুৰ্কীসকলে অসমলৈ যুদ্ধ কৰিবলৈ আহি মৃত্যু হোৱাৰ বৰ্ণনা পোৱা যায় দানৱ বংশ ৰাজত্বৰ কথা পোৱা যায় নহয় শ্ৰীকৃষ্ণৰ লীলাৰ বৰ্ণা পোৱা যায় এতিয়া এই দুটা অপশ্যনৰ কোনটো হ'ব পাৰে আপোনালোকে অলপমান ভাবকচোন কোনটো হ'ব পাৰে এতিয়া হয়তো আপোনালোকে কিছুমানে ভাবিব পাৰে কানাই পৰশি পোৱা অৰ্থাৎ কানাই কানাই হৈছে আমাৰ শ্ৰীকৃষ্ণ শ্ৰীকৃষ্ণ গতিকে হয়তো আপোনালোকে ভাবিব পাৰে যে শ্ৰীকৃষ্ণৰ লীলাৰ বৰ্ণনা পোৱা যায় এইটো কিন্তু ৰং এন্সাৰ ইয়াতে আছে তুৰ্কীসকলে অসমলৈ যুদ্ধ কৰিবলৈ আহি মৃত্যু হোৱাৰ বৰ্ণনা পোৱা যায় ইয়াৰ বিষয়ে অলপমান আলোচনা কৰিম আমি উত্তৰ গুৱাহাটীত কি হয় এখন পাহাৰ আছে তাৰে অঞ্চলত এটা শিল আছে যিটো শিলত নেকি শ্ৰীকৃষ্ণই বহি কেনে কি কৰিছিল বৰশী বাইছিল বুলি মানে কয় আৰু বেছিভাগে কয় যে তাতে শ্ৰীকৃষ্ণই বহি কেনে বৰশী বাইছিল তো সেই শিলটোৰ নামেই হৈছে কানাই বৰশী বোৱা শিল তো সেই শিলটোৰ ওচৰতে ঠিক ওচৰতে কি পাইছে এটা শিলে লিপি পাইছে শিলত নেকি কিছুমান লিখা আছে শিলালিপি পাইছে গতিকে এই শিলালিপি উদ্ধাৰ হৈছে ঊনৈছশ ওঠৰ চনত উদ্ধাৰ হৈছিল ঊনৈছশ ওঠৰ চনত উদ্ধাৰ হৈছিল আৰু এইটো শিলালিপিৰ এটা বিশেষত্ব আছে কি বিশেষত্ব আছে নেকি এই যিটো শিলালিপি হয় এই শিলালিপিটো অসমীয়া আখৰত উদ্ধাৰ হোৱা প্ৰথম শিলালিপি হয় অসমীয়া আখৰত লিপিটো অসমীয়া কিন্তু ভাষাটো কি হয় ভাষাটো সংস্কৃত হয় ভাষাটো কি হয় সংস্কৃত হয় ভাষাটো কিন্তু লিপিটো কি হয় আকৌ লিপিটো অসমীয়া হয় গতিকে মনত ৰাখিব অসমীয়া আখৰত উদ্ধাৰ হোৱা প্ৰথম শিলালিপি কি হয় কানাই বৰশী বোৱা শিলালিপি হয় কিমান চনত উদ্ধাৰ হৈছে ঊনৈছশ ওঠৰ চনত আৰু এই যিটো শিলালিপি শিলালিপিটো সময়টো কি বুলি ঠাৱৰ কৰিছে সময়টো ঠাৱৰ কৰিছে ত্ৰয়োদশ শতিকা বুলি ঠাৱৰ কৰিছে ত্ৰয়োদশ শতিকা এতিয়া আমি আহিছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ মৃত্যুঞ্জয়ৰ ৰচয়িতা হ'ল মৃত্যুঞ্জয় কোনে ৰচনা কৰিছে কোনে লিখিছে মামণি ৰয়চম গোস্বামী বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য নলনী বালাদেৱী ভূপেন হাজৰিকা ইয়াৰে শুদ্ধ উত্তৰটো হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু এই যিটো বা মৃত্যুঞ্জয় পুথিখন আছে সেই পুথিখনৰ কাৰণে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই কি পাইছিলে জ্ঞানপীঠ বঁটা পাইছিল আৰু জ্ঞানপীঠ বঁটা কি হয় প্ৰথম বিজয়ী হয় জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া হয় কোন হয় বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য কিহৰ কাৰণে পাইছিল মৃত্যুঞ্জয়ৰ কাৰণে নেক্সট আছে ৰামধেনুৰ প্ৰথম সম্পাদক ৰামধেনু অসমীয়া মেগাজিন আছিলে তো ইয়াৰে প্ৰথম সম্পাদক কোন আছিলে ইয়াৰে প্ৰথম সম্পাদক হৈছে ইন্দ্ৰ কমল বেজবৰুৱা ৰামধেনুৰ প্ৰথম সম্পাদক হৈছে ইন্দ্ৰ কমল বেজবৰুৱা কিমান চনত প্ৰকাশ পাইছিল নাইনটিন ফিফটি ওৱান চনত গুৱাহাটীৰ পৰা ইয়াক পাব্লিছ কৰা হৈছিল এতিয়া আহিছোঁ নেক্সট প্ৰশ্নটোলৈ সাহিত্য অকাডেমী বঁটা প্ৰাপ্ত প্ৰথম অসমীয়া কাব্য গ্ৰন্থ বনফুলৰ ৰচক কোন সাহিত্য অকাডেমী বঁটা প্ৰাপ্ত প্ৰথম অসমীয়া কাব্যগ্ৰন্থ বনফুলৰ ৰচক কোন হয় ইয়াৰ এন্সাৰটো হৈছে যতীন্দ্ৰ নাথ দুৱৰা সাহিত্য অকাডেমী প্ৰব্লেম প্ৰথম অসমীয়া হৈছে যতীন্দ্ৰনাথ দুৱৰা কিমান চনত নাইণ্টিন ফিফটি ফাইভ চনত সাহিত্য অকাডেমী বক্তা পাবলৈ সক্ষম হৈছিল কিহৰ কাৰণে পাইছিলে এই বনফুল যিটো কাব্য গ্ৰন্থ আছে এই বনফুল কাব্য গ্ৰন্থৰ কাৰণে পাইছিল আৰু তেখেতক সিটো কাৰণে কি বুলি জনা যায় বনফুলৰ কবি বুলিও জনা যায় এতিয়া কেতিয়াবা সুধিব পাৰে যে বনফুলৰ কবি বুলি কাক জনা যায় তেতিয়া এন্সাৰ হ'ব যতীন্দ্ৰ নাথ দুৱৰা নেক্সট আছে অসমীয়া মাহেকীয়া আলোচনী জোনাকীৰ প্ৰথম সম্পাদক কোন জোনাকীৰ প্ৰথম সম্পাদক কোন হয় চন্দ্ৰকুমাৰ আগৰৱালা আৰু কিমানজনক প্ৰকাশ পাইছিল এইট্টিন এইট্টি নাইন চনত প্ৰকাশ পাইছিল প্ৰথম প্ৰকাশ পাইছিল এইটিন এইট্টিন এইটিনাইন চনত এতিয়া এই জোনাকী এইটিন এইট্টি নাইনৰ পৰা এটা চনলৈকে চলিছে এই চন এই সময়খিনি কি বুলি কয় জোনাকী যুগ বুলি কয় এতিয়া এই জোনাকী যুগৰ তিনিজন এজন তিনিজন কি আছিলে লেখত ল'বলগীয়া তিনিজন ব্যক্তি আছিল সেই তিনিজন ব্যক্তিক কোৱা হয় ত্ৰিমূৰ্তি জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কোৱা হয় এতিয়া আপোনালোকে কমেণ্ট বক্সত জনাবচোন এই জোনাকী যুগৰ ত্ৰিমূৰ্তি কোন কোন হয় এতিয়া আমি আহিম থাৰ্টি ফাইভ নম্বৰ কুৱেশ্যনটোলৈ বড়ো সাহিত্য সভা স্থাপিত হৈছিল বড়ো সাহিত্য সভা কিমান চনত স্থাপিত হৈছিল ইয়াৰে কাৰেক্ট এন্সাৰ হ'ব নাইনটিন ফিফটি টু আৰু ইয়াৰ ওপৰত যদি অলপমান চাওঁ তেতিয়াহ'লে বড়ো সাহিত্য সভা নাইণ্টিন ফিফটি টু চনৰ ষোল্ল নৱেম্বৰত স্থাপিত হৈছিল মুখ্য কাৰ্যালয় ক'ত আছে কোকৰাঝাৰত আছে মুখ্য কাৰ্যালয় আৰু প্ৰথম সভাপতি কোন আছিল জয়ভদ্ৰ হাগজেৰ আছিল প্ৰথম সভাপতি আৰু প্ৰথম সম্পাদক কোন আছিল সোণাৰাম থাউচেন এতিয়া আহিছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ কবিৰাজ উপাধিৰূপে কাক জনা যায় কাক কবিৰাজ উপাধি নাম দিয়া হৈছে মাধৱদেৱ নে শংকৰদেৱ নে মাধৱ কণ্ডলী নে হম হেম সৰস্বতী ইয়াৰে শুদ্ধ উত্তৰটো হৈছে মাধৱ কন্দলী মাধৱ কন্দলী চতুৰ্দশ শতিকাৰ কবি হয় যিয়ে নেকি প্ৰথমবাৰৰ বাবে ৰামায়ণক অসমীয়াত কি কৰিছিল অনুবাদ কৰিছিল মনত ৰাখিব ৰামায়ণক প্ৰথমে অসমীয়াত কোনে অনুবাদ কৰিছিল মাধৱ কন্দলীয়ে অনুবাদ কৰিছিল আপোনালোকে যদি ৰামায়ণ চায় কেতিয়াবা একেবাৰে এণ্ডিঙত চাবচোন যিটো স্ক্ৰীণত যে নাম লিখাবিলাক যে আহে তাতে আপোনালোকে মাধৱ কণ্ডলীৰ নামো দেখা পাব নেক্সট আছে মাধৱদেৱৰ জন্ম হৈছিল মাধৱদেৱৰ জন্ম কিমান চনত হৈছিল ফৰটিন এইটি নাইন চনত হৈছিল কৰ হৈছিল উত্তৰ লখিমপুৰৰ নাৰায়ণপুৰত হৈছিল নাৰায়ণপুৰত উত্তৰ লখিমপুৰৰ নাৰায়ণপুৰত আৰু পিতৃৰ নাম কি আছিল গোবিন্দগিৰি নেক্সট আছে এক শৰণ ধৰ্মৰ প্ৰতিষ্ঠাপক পুথিখন হ'ল এক শৰণ ধৰ্মৰ প্ৰতিষ্ঠাপক পুথিখন কোনখন হয় ভাগৱত নে গীতা নে কীৰ্তন ঘোষা নে নামঘোষা উত্তৰটো হ'ব অপশ্যন চি কীৰ্তন ঘোষা নেক্সট আছে প্ৰথম অসমীয়া আধুনিক উপন্যাসখন কি প্ৰথম অসমীয়া আধুনিক উপ উপন্যাসখন হৈছে ভানুমতী এতিয়া এই ভানুমতী কি হয় কোনে লিখিছিল পদ্মনাথ গোহাঁই বৰুৱাই লিখিছিল ভানুমতীক কিমান চনত এইটিন নাইণ্টি চনত আমাৰ আজিৰ এই ভিডিঅ'ৰ অন্তিম প্ৰশ্ন হৈছে সুদীৰ্ঘ দিন আৰু ঋতুৰ ৰচয়িতা কোন সুদীৰ্ঘ দিন আৰু ঋতু ইয়াৰ ৰচয়িতা কোন হয় কোনে লিখিছে ইয়াক ইয়াক লিখিছে নিৰ্মল প্ৰভা বৰদলৈ বাইদেৱে সুদীৰ্ঘ দিন আৰু ঋতু এইযোৰ কবিতা পুথি আছে এই কবিতা পুথিৰ কাৰণে নিৰ্মল প্ৰভা বৰদলৈ নাইনটিন এইটি থ্ৰী চনত সাহিত্য অকাডেমী বঁটা পাইছিল মনত ৰাখিব সাহিত্য অকাডেমী বঁটা পাইছিল আৰু ইয়াৰ উপৰিও নিৰ্মল প্ৰভা বাৰদ বৰদলৈ নাইনটিন নাইণ্টি ওৱান চনত কি আছিলে অসম সাহিত্য সভাৰ সভাপতি আছিল আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিম ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ